হল পোন প্রথমে স্বাগতম জানাইছো মোৰ প্ৰথমটো ইউটিউব চেনেললৈ আপোনালোক সকলোকে। আজি আমি যাবলৈ ওলাইছোঁ বৰ্তমান দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান। দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান লগতে মোৰ লগত যাব মোৰ বন্ধু আৰু তিনিজন, আমি মুঠতে আমি চাৰিজন যাম। গতিকে পোন প্ৰথমে সকলোকে নমস্কাৰ জনাইছোঁ আৰু এইটো মোৰ পোন প্ৰথমবাৰৰ কাৰণে ইউটিউব চেনেল হয়, নতুনকৈ খুলিছোঁ, কালি পৰহি দুই তিনিদিন হৈছে, কোনো আগৰ এক্সপেৰিয়েঞ্চ নাই। চ' গতিকে আপোনালোকৰ মৰম চেনেহ আৰু আশীৰ্বাদ বিচাৰি ষ্টাৰ্ট কৰিছোঁ আৰু দূৰযাত্ৰা। গতিকে হাৱাটো চেক কৰি লওঁ আৰু চেন টাইট কৰিবা ন, চেন টাইট কৰি লওঁ আৰু হাৱাটো চেক কৰি লওঁ। বন্ধুসকল ষ্টাৰ্ট কৰোঁ, আমাৰ জাৰ্ণিটো চলো চলতে বিশেষ বৰষুণৰ কাৰণে আমি ৰখিবলগীয়া হৈছে। দেখিছে চাৰিওফালে বৰষুণ বৰষুণ বৰষুণ, দবাকুবীয়া বৰষুণ। এয়া লগৰজনে ৰেইনকোট পৰিধান কৰি লৈছে, ৰেইনকোট পৰিধান কৰি তেওঁ এজন ভালেই লাগিছে, এলিয়েন নিচিনা দেখি দেখি দেখিনি হেলমেট লগাই আছে, ভালেই লাগিছে যি কি নহওক, সুন্দৰ সুন্দৰ লাগিছে, সুন্দৰ লাগিছে। এয়া লগৰ আমি বাঁহ গছত ৰখি আছোঁ, দেখিছে নহয় ছাতি এটা পাইছে। কিন্তু বৰষুণৰ কাৰণে ৰখিছিলোঁ, কিন্তু বৰষুণ তিতি জুবুলা হৈছোঁ আৰু বৰষুণত অৱস্থা এনেকুৱা। প্ৰথমটো ভিডিঅ'ত বহুতেই বেছি কষ্ট হৈছে দেখিবলৈ পাইছে আপোনালোকে, তিতি জুবুলা মুবুলা দিহিং পাটকাই মিছন, ভগৱানৰ চকু মেলি চাইছে আৰু চাগে, সেইকাৰণে বৰষুণ এৰি এতিয়া বৰ্তমান ৰ'দ দি দিছে, ৰ'দ দি দিছে। আমি বোকা মই পথেৰে আগবাঢ়ি গৈ আছোঁ। নেশ্যনেল পাৰ্ক, ইয়াতে আছে মেণ্টলছ, ৱাইল্ড বাৰ্ডছ 300+ আছে, ৰেপটাইলছ আছে, বাটাৰফ্লাইছ, ফিছেছ, মেজৰ ট্ৰিছ, অৰ্কিডছ, বহুতো ধৰণৰ চৰাই চিৰিকটি বাটাৰফ্লাইছ ইয়াতে পোৱা যায়। মোৰ পিছতে লগৰকেইজন অলপ বৰষুণ বতৰ যিহেতু ড্ৰেছবিলাক অলপ ঠিক কৰি লৈছে, বোকা পানী মোহাৰি লৈছে। ইয়াৰ পৰাই দিহিং পাটকাই নেশ্যনেল পাৰ্ক আৰম্ভ হয়। পাঁচ মিনিট বিৰতি লোৱাৰ পিছত পুনৰ আমাৰ যাত্ৰা আৰম্ভ। বন্ধু বাইক চলাই আছে বন্ধু দিবলৈ,
ঠাইতে আপোনালোকে ভিজিট কৰিব। অসমৰ পৰা গোটেই যিমান আছে আমাৰ এই অসম উজনি অসম গোটেইখিনি চাবলৈ আহিব। খুবেই ধুনীয়া আমাৰ আমাৰ বৰষাৰ অৰণ্য, দিহিং পাটকাই বৰষাৰ অৰণ্য। এতিয়া বেছিদিন হোৱা নাই স্বীকৃতি প্ৰদান কৰিছে যে এখন দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানলৈ। এতিয়া বাকীবোৰ কি হৈছে দেখা নাই, কিন্তু এতিয়া ইয়াতে নামকৰণ কৰাহে দেখিছে বৰ্তমান। বাকী সংৰক্ষণৰ ক্ষেত্ৰত একো পদক্ষেপ লোৱা দেখা নাই। প্ৰথমে চাইনবোৰ্ডখনহে মানে তাতে লিখালিখি হৈছে আৰু বাকী যি হৈছে সেইটো প্ৰশাসনে আৰু গভৰ্ণমেণ্টে গম পাব আৰু। ৰাইজৰ আশীৰ্বাদেই মেইন কথা নেকি। গতিকে এতিয়া দেখাবলৈ পাই অত্যন্ত সুখী যে আজি দেওবাৰ দিনটোত আমি তাতে চাৰিজন বন্ধুৱে লগ লাগি ইয়াতে আহিলে এটা বেলেগে মানে আনন্দ হয়, হয়নে? মানে যোনবিলাক চৰাই চিৰিকটি মাতবিলাক শুনিব পোৱা যায়, যিটো ফ্ৰেছনেছ লাগে মানে। এতিয়া চাৰিওফালে গছে গছ, অক্সিজেনে অক্সিজেন। কাৰণ গছ নহ'লে তো কোনো অক্সিজেন নহয়, সেইকাৰণে চবকে অনুৰোধ জনাইছোঁ চবে যেন গছ ৰুৱে। আৰু এডাল যদি গছ কাটে আপোনালোকে বীজসোপা মানে বীজডাল ৰুবলৈ চেষ্টা কৰক। গতিকে গছবোৰ নাকাটিব, গছ থাকিলেহে জীৱ থাকিব। তো আপোনালোকে গছ বন কাটি ধ্বংসলীলাত পৰিণত কৰিব। গেট যোনটো অৰুণাচলৰ গেট হয়, ইয়াতে পাছ নোহোৱাৰ কাৰণত, বিশেষ অসুবিধাৰ কাৰণত আমি যাবলৈ নোৱাৰিলোঁ। গতিকে এতিয়া ঘূৰি যাবলগীয়া হ'ব। বহুত অনুৰোধ কৰাৰ পিছতো যাবলৈ অনুমতি নিদিলে, তো গতিকে আমি ইয়াৰ পৰা ঘূৰি যাব লাগিব। খনচাটো যাব পৰা নহ'ল, তথাপিও ৰাতিপুৱা আমি ঘৰত যি পাওঁ তেতিয়া খাই আহিছিলোঁ আৰু এতিয়া ভোক লাগিছে। তো ৰাতিলখনতে কিবা এটা খাই ল'বলৈ সোমাইছোঁ। কি হ'ল ভাই, চাই থাকোঁ তো চাৰিখন পাছপৰ্ট থাকি কিন্তু যাব নোৱাৰে নিজৰ হেৰিয়তে ষ্টেটত। খানা দিলে খুন চাহ যাব নোপায় কি গাহৰি ভাত নেকি? গাহৰি ভাত মই গম পাইছিলোঁ। খুন চাহ যাব নাপায় ইয়াত ভাতটো খাই কিনে শুকান জুই গেটত উভতা হ'ব আৰু। বৰ্তমান আছোঁ আমি আজি শুকান জুই গেটত, যাম বুলি ভাবিছিলোঁ খুন চাহ, কিন্তু নেপালো যাবলৈ খুন চাহ কি কৰিব যাব না, ইনহেলেন পাৰ্মিট নোহোৱা কাৰণত আমি যাব নোৱাৰিলোঁ। ক'ভিডৰ কাৰণেও অলপ ক'ভিড প্ৰট'কল কাৰণে যাব নোৱাৰিলে, একচুৱেলি যাব নিদিলে একচুৱেলি। তাতে আৰু আগত
কিবা রাস্তা কাম হৈ আছে বুলি কৈছে সো আগত যাব দিয়া নহল গতিকে গতিকে ইয়াৰ পৰা উভতি যাব লাগিব আৰু ঠিক আছে নেক্সট টাইম আকৌ আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম এয়া আমাৰ দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান এয়া লাষ্ট ইয়াৰ পৰাই অৰুণাচল ষ্টাৰ্ট হয় আৰু দেখিছে পিছফালে তাৰ পৰাই গেটখনৰ পৰাই অৰুণাচল ষ্টাৰ্ট হয় টিৰাপ ডিষ্ট্ৰিক্ট তো এই পিছৰ হোটেলখনতে খানাটো খাই কিনে এতিয়া আকৌ ঘৰমুৱা অভিমুখে যাব লাগিব পালে ৰাস্তাত কোনোবা ধুনীয়া জেগা চাই যাম আৰু পালে তো ঠিক আছে আৰু ইয়াতে ভিডিঅ'টো সামৰণি পৰিব পাৰে যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে লাইক এটা কৰি দিব বাকী জানে আৰু আপুনি আপোনালোকে ধন্যবাদ।